তিনিদিনীয়া বর্ণাঢ্য কার্যসূচীরে অনুষ্ঠিত হবলগিয়া ঐতিহাসিক চৰাইদেউ মৈদাম প্রাঙ্গণত চৰাইদেউ মহোৎসৱৰ লাইখুঁটা সোমবারে ধর্মীয় রীতি নীতিৰে স্থাপন করা হয়। কোভিড কেন্দ্রিক পরিস্থিতির পরিপ্রেক্ষিতত বিগত দুটা বছৰৰ অন্তত এইবার পঞ্চমবারৰ বাবে ঐতিহাসিক চৰাইদেউ মৈদাম প্রাঙ্গণত অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে চৰাইদেউ মহোৎসৱ। উল্লেখযোগ্য যে 2016 বৰ্ষৰ পৰা ঐতিহাসিক চৰাইদেউ মৈদাম প্রাঙ্গণত অনুষ্ঠিত হৈ আহিছে চৰাইদেউ মহোৎসৱ। আগন্তুক 7, 8, আৰু 9 জানুৱাৰীত চৰাইদেউ মৈদাম প্ৰাংগণত চৰাইদেউবাসী ৰাইজৰ সহযোগত এই মহোৎসৱ উদযাপন কৰিবলৈ ইতিমধ্যে যাৱতীয় প্ৰস্তুতি চলোৱা হৈছে। এই উপলক্ষত সোমবাৰে মহোৎসৱৰ থলীৰ লাইখুঁটা স্থাপন কৰা হয়। টাই আহোম পৰম্পৰা অনুসৰি আজি টাই পুৰোহিত হীৰেণ মোহনৰ তত্বাৱধানত সম্পন্ন হোৱা ধৰ্মীয় পূজা পাতলৰ অন্তত চৰাইদেউ মহোৎসৱৰ অন্যতম মূল উদ্যোক্তা আয়োজক সমিতিৰ সভাপতি সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ আৰু এই অনুষ্ঠান আয়োজক সমিতিৰ বিভিন্ন বিষয়ববীয়াৰ লগতে ভালে সংখ্যক লোকৰ উপস্থিতিত লাইখুঁটা স্থাপন কৰা হয়। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।